welcome back to my class. Moi Dr. Rajib Borah aru aji ami discuss koribole goi asu eta khub important molecular bishoy hetu hol ATP adenosine triphosphate. Etia swa ami je bahiro duniyat je kaam kori asu ba kaam koribologia hoy kabak logai pelai kaam korisu ei kaam khini koribole amar main paisa lage hoy ne paisa lage so duniyat এই আমার বাহিরা দুনিয়াত চলিবলে আমাক পয়সা নহলে আমার একো কাম নহয় পয়সা লাগিবই সো পয়সাটো হল আমার কারেন্সি হয় নহয় কিন্তু আমি যদি বডিৰ ভিতৰত চাও বডিৰ ভিতৰত যোনটো এনাৰ্জি কারেন্সি হেতু হল কিন্তু ATP সো বডিৰ ভিতৰত যদি কথা পাতো প্ৰত্যেকটো সেলৰ ভিতৰৰ কথা পাতো তাত কিন্তু তুমি পয়সা হলে কাম নহব পয়সা ইউজে কৰিব নোৱাৰা তাত পয়সা হিচাপে কোনে কাম কৰি আছে ATP adenosine triphosphate hetu hol energy currency of the cell bahiro duniya tumar hatot jimane paisa na thakok kyo kintu tumar body bhitorot jodi ATP nai ATP bonabo pora nai then tumi je thakibo na tumi mori jaba hone so ATP to hol energy currency of the cell etia aji class ot ami ki hikim ei ATP er structure hikim aru yar role hikim as an energy currency je ATP keneke no body help kori ase keneke body jiai rakhise ইয়াৰ কি রোল আছে বডিৰ ভিতৰত সো হেতু বস্তু হিকিম সো প্ৰথমতে আমি চাও ইয়াৰ সংজ্ঞাটো ATP কি adenosine triphosphate is often called the energy currency of the cell because it stores and transfers energy for various cellular processes এটা কি cellular processes হয় আমি হিকিম তো এই টপিকটো তোমালোকৰ স্ট্ৰাকচাৰ হিকিবলৈ কৈছে তো স্ট্ৰাকচাৰটো চাই লোৱা ইয়াত যদি ওপৰে ওপৰে চোৱা একদম সিম্পল হয়নে সিম্পল নহয় স্যাৰ বহুত দিগদাৰ লাগিছে মই সিম্পল কে তোমালোকক আকি দেখুৱাই দিম ওকে তো ইয়াত হল স্ট্ৰাকচাৰৰ যদি কথা পাতো ইয়াত কি আছে তোমালোকে চোৱাচোন এটা চকু ফুৰাই চোৱা ইয়াত এটো কি দেখিছা এটো হল এটা নাইট্ৰজেনাস বেস মানে কি স্যাৰ যত নেকি নাইট্ৰজেন প্ৰেজেন্ট আছে বহুত এটো নাইট্ৰজেন আছে নাইট্ৰজেন দেখিছা নে সো এটা নাইট্ৰজেনাস বেস থাকিব ATP এটা থাকিব রাইবোজ সুগাৰ কি স্যাৰ আমি যেতিয়া নিউক্লিওটাইডৰ স্ট্ৰাকচাৰ শিকিছিলো যেতিয়া আমি নিউক্লিক এসিডৰ স্ট্ৰাকচাৰ ডিটেইলছত পঢ়িছিলো ইউনিট 1 ত তাত ধুনিয়াকে দিয়া আছে এবাৰ গৈ সেই ভিডিওবিলাক ফলো কৰিবা সো ATP যদি কথা কওঁ ATP এটা নিউক্লিওটাইড হয় না নহয় দিস ইজ ইটসেলফ এ নিউক্লিওটাইড সো DNA বনাওতে RNA বনাওতে ATP টো লাগিব হয়নে সো ইয়াত চোৱা কি আছে এটা নাইট্ৰজেনাস বেস আছে মই কলো তিনটা বস্তুৱে ATP বনে নাইট্ৰজেনাস বেস রাইবোজ সুগাৰ আৰু ফসফেট এটা ফসফেট কেটা থাকিব তিনটা ফসফেট থাকিব ইয়া নামটোতে লগাই আছে সোয়া এটা যদি মই কওঁ এটা ওভাৰভিউ কওঁ যে স্ট্ৰাকচাৰ যদি কথা পাতো স্ট্ৰাকচাৰ ATP স্ট্ৰাকচাৰত কি থাকিব এডিনোসাইন থাকিব এডিনোসাইন ট্ৰাইফসফেট তিনটা ফসফেট থাকিব ক্লিয়াৰ স্যাৰ এটো বুজিলো একদম সিম্পল কে কৈ দিলা এডিনোসাইন ট্ৰাইফসফেট নামটোতে আছে লিখা আছে এডিনোসাইন মানে কি এতিয়া স্যাৰ এডিনোসাইন টু হল এটা নিউক্লিওসাইড এটো কি এটা নিউক্লিওসাইড এটা নিউক্লিওসাইডত কি থাকে আমি জানো এটা নাইট্ৰজেনাস বেস থাকে নাইট্ৰজেনাস বেস এটো ক্ষেত্ৰত কি এডিনিন হনে আৰু কি থাকিব এটা রাইবোজ সুগাৰ থাকিব আৰু রাইবোজ সুগাৰৰ স্ট্ৰাকচাৰ আমি জানিব লাগিব এডিনিনৰ স্ট্ৰাকচাৰ জানিব লাগিব যদি এডিনিনৰ স্ট্ৰাকচাৰ মই কওঁ এডিনিনৰ স্ট্ৰাকচাৰৰ কথা এডিনিন ইজ এ ডাবল ৰিং স্ট্ৰাকচাৰ তো ডাবল ৰিং স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব এনেকুৱা এটা বেনজিন ৰিং আৰু সাইডৰ এটা ৰিং লাগি থাকে এটা এই বেনজিন ৰিংটো ওপৰৰ পিনে থাকিব NH2 মলিকুলটো সোৱা NH2 মলিকুল আছে আৰু ইয়াত থাকিব তোমাৰ এনেকুৱা ডাবল ৰিং এনেকৈ থাকিব বা এটো যদি তোমালোকৰ মৰণ নাই কোড আছিল এনেকৈ গোল এটা দি থবা এনেকৈ গোল দিলেও হ'ব এনেকৈ গোল এটা দি থলে হ'ব তোমালোকৰ যদি মন নাই কোনখিনিত আমি ডান্ডা লগাম এনেকৈ গোল এটা দি থলে হ'ব সো এটো এডিনিন আকি আছো আমি ওকে এডিনিনৰ এই সাইডত এটা এনেকৈ থাকিব আৰু তুমি NH2 লগতে এটো N এটা বাদ দি আকৌ N ইয়াত এটা N আছে ওপৰত ইয়াত N এটো বাদ দি N হৈ গল ক্লিয়াৰ এটা ৰিং হৈ গল এটো ৰিংত চোৱা কেনেকুৱা আছে N এটা আছে ইয়াত আৰু এটা N আছে ইয়াত এটো Nত একচুয়ালি H এটা লাগি আছে যোনটো আমি বোন বনাওতে এতিয়া কাম কৰে বোন এটা বনাম তেতিয়া সো এডিনিনৰ স্ট্ৰাকচাৰ আমি শিকি ললো সব প্ৰবলেম নাই এডিনিনৰ স্ট্ৰাকচাৰটো মন ৰাখিবা তেতিয়া স্ট্ৰাকচাৰ ৰাখিবলৈ সহজ হ'ব এটোই অলপ টান স্ট্ৰাকচাৰ বাকি কিটা সহজ ওকে রাইবোজ সুগাৰৰ স্ট্ৰাকচাৰ চাও রাইবোজ সুগাৰ আমি জানো 5 মেম্বাৰ্ড ৰিং এনেকৈ থাকে 5 মেম্বাৰ্ড কাৰ্বন ৰিং 1 2 3 4 5 নম্বৰ কাৰ্বনটো এপিনে আছে CH2OH
ইয়াত তুমি দি দিয়া OH ইয়াত H ইয়াত H OH H OH আৰু এইপিনে কি হ'ব H ইয়াক ৰাইবোজ বুলি কিয় কোৱা হৈছে আমি জানোৱে অলৰেডি শিকিছো ডিটেইলছত যে সেকেন্ড কাৰ্বনটো এটো 1 2 3 4 5 নম্বৰ কাৰ্বন হনে সো সেকেন্ড কাৰ্বনটোত যোনটো OH আছে সেকেন্ড কাৰ্বনটোত OH থাকিব যদি ডিঅক্সিৰাইবোজ হলেতেন এটো ডিঅক্সিৰাইবোজ সুগাৰ হলেতেন তেতিয়া O টো নাথাকি এ অকল H থাকিলেতেন यस সো হেতু জানো আৰু তিনটা ফসফেট আমি লগাই দিলে কাম খতম আমি ATP স্ট্ৰাকচাৰ বনাই দিব পাৰিম সো বনাই লও ATP এটা বনাই আছো এতিয়া দেই প্ৰথমতে আমি ৰাইবোজটো মাজতে ৰাইবোজটো আকি লও ওকে দিস ইজ ৰাইবোজ সুগাৰ নো টেনশন এতিয়া আকো আকা কাৰ্বন কিটা আকি ল 1 2 3 4 5 নম্বৰ কাৰ্বনটোৰ ওপৰত লাগি থাকে CH2OH হল ইয়াত তুমি OH টো দিয়া ইয়াত H দিয়া সেকেন্ড কাৰ্বনত H OH থাকিব থাৰ্ড কাৰ্বনটো H OH থাকিব আৰু এটো OH নহয় H হল এটো হল ৰাইবোজ সুগাৰ কাৰ্বন কিটা নাম্বাৰিং দিলৱা 1 নম্বৰ কাৰ্বন 2 3 4 এটো 5 নম্বৰ কাৰ্বন হৈ গল সাৰ কাম শেষ এডিনিনটো আকিলো এতিয়া সাইডত এডিনিন যোনটো নাইট্ৰোজেনাস বেস আছিল নাইট্ৰোজেনাস বেসটো কেনেকুৱা আছিল মই আকিছিলো এনেকে সাইডত আৰু বেনজিন ৰিংটো এটো বেনজিনটো আমি কোড আছে ইমান যদি মাথা মাৰিব নালাগে এনেকে গোলকে দি থলে হ'ল বাট NH2 গ্ৰুপটো ইয়াত আছে ওপৰত ইয়াত N এটা থাকিব এটা বাদ দি এটা N থাকিব ইয়াত এটা N থাকিব N ৰ লগতে ডাবল বন্ড আৰু ইয়াত NH আছিল यस এতিয়া এটো হল এডিনিন এতিয়া সোয়া এই দুইটা যদি আমি লগ লগাব লাগে ইয়াৰ মাজ দুটাত মাজত এটা বন্ড বনিব এটো নাম্বাৰিংটো কৰি ল ইয়াত যদি নাম্বাৰিং কৰো আমি এটো হল 1 নম্বৰ কাৰ্বন 1 2 3 4 5 6 7 8 এটো 9 নম্বৰ নাও NH আৰু OH ইয়াৰ পৰা H এটা যাব চাইলোৱা কেনেকে বন্ড বনিব ইয়াত চোৱা ইয়াৰ পৰা H এটা গল আৰু ইয়াত OH গল আৰু ইয়াৰ মাজত এটা বন্ড বনিব তো ইয়াত ওয়াটাৰ ওলাই যাব আৰু ইয়াৰ মাজত এটা বন্ড বনিলে সো এটা কি হল আমাৰ এই দুটাৰ মাজত বন্ডৰ সৃষ্টি হল সো ইয়াত ৰাইবোজ সুগাৰ প্লাস এডিনিন লগ লাগি গল এটো এটা বন্ড বনিলে এই বন্ডটো বনাৰ লগে লগে এটো কি বনিলে এটা এডিনোসাইন বনি গল এডিনোসাইন হৈ গল তোমাৰ বনালা এই বন্ডটোৰ নাম কি স্যাৰ এই বন্ডটোৰ নামো ইম্পৰ্টেন্ট কেতিয়াবা আহে এক্সামত সো এই বন্ডটোৰ নাম হল এন গ্লাইকোসাইডিক বন্ড এন্ড গ্লাইকোসাইডিক বন্ড যোনটো নেকি 9 নম্বৰ কাৰ্বন অফ এডিনিন প্লাস 1 কাৰ্বন অফ ৰাইবোজ সুগাৰৰ লগত মাজত হৈছে কাৰ মাজত হৈছে 9th কাৰ্বন অফ এডিনিন নাইট্ৰোজেন সৰি 9 নম্বৰ নাইট্ৰোজেনৰ লগত হৈছে আৰু এটো 1 নম্বৰ 1 কাৰ্বনেটৰ 1 নম্বৰ অফ কাৰ্বনৰ তোমাৰ এডিনিনৰ মাজত হৈছে ইমান ডিটেইলছত নালাগে বাট ষ্টিল জানি থোৱাটো ভাল এতিয়া আমাৰ কি বাকি আছে এডিনোসাইনটো হৈ গল ফসফেট লগাব লাগে তিনটা ফসফেট লগাব লাগে ওকে ফসফেটটো যদি সোয়া ফসফেট মলিকুল H3PO4 মিলি পেলাই ফসফেট মলিকুলটো হয় H3PO4 যদি মই আকি দিও ইয়াত কেনেকৈ হ'ব এটা ফসফেট আছে H3PO4 O O O O অক্সিজেন চাৰিটা হল 1 2 3 4 আৰু H3 H H H হয়নে H3PO4 হয়নে H 1 2 3 তিনটা PO4 1 2 3 4 এটো হল তোমাৰ ফসফৰিক এসিড দিস ইজ ফসফৰিক এসিড আৰু ফসফৰিক এসিডৰ পৰা আমি ফসফেটটো পাম এতিয়া তো ইয়াত ফসফৰিক এসিড তিনটা আকি লোৱা ফসফেট তিনটা মিলাবলে OH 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 O আকৌ ইয়াত আছে এটা ইয়াত যদি এটা আকৌ মই ফসফৰিক এসিড OH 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 O আৰু এটা ফসফৰিক এসিড থাকিব লাগে OH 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 O হৈ গল নাও এটা বন্ড কিটা বনোৱা ইয়াৰ পৰা সোয়া OH2 উলাই দিয়া ইয়াৰ পৰা H উলিয়াই দিয়া
H2O উলিয়াই দিয়া ইয়াৰ পৰা OH ইয়াৰ পৰা এটা H উলিয়াই দিয়া H2O ইয়াৰ পৰা OH ইয়াৰ পৰা এটা OH উলিয়াই দিয়া H2O উলিয়াই যদি দিয়া তেতিয়া ঘটনাটো কেনেকুৱা হ'ব চোৱা এতিয়া মই ইয়াত মুছি দিম মুছি পেলাই তোমালোক সৰি কি হোৱা ভাই ইয়াত মই এতিয়া যদি মুছু ইৰেজ কৰোঁ এই বস্তুটো এটা বন যদি বনি যায় ইয়াৰ মাজত কেনেকুৱা বন এটা বনিব ইয়াৰ এটা এনেকুৱা বন বনিবনে হৈ গ'ল বন বনি গ'ল similarly what we'll do is এটো যদি water ওলাই যায় then what we'll do is ইয়াৰ এটা বন বনিল নে বনিল স্যাৰ আকৌ ইয়াৰ এটা যদি মই এই waterটো উলিয়াই পেলাই ইয়াৰ এটা বন বনাও then what we get is ইয়াত তো বন বনিল নে বনিল স্যাৰ phosphoric acid 3 phosphate বনি গ'ল ওকে সো ইয়াত যদি সোয়া এতিয়া এই ফসফেট কিটাৰ নাম আছে তিনটা ফসফেট আছে প্ৰথম ফসফেটটো যোনটো নেকি কাৰ্বনটো লগতে লাগি আছে এটো হল আলফা এটো হল বিটা আৰু এটো হল গামা ফসফেট ওকে এটো স্ট্ৰাকচাৰ বনি আছে আমি অলপ কষ্ট যেন পাবা বাট ভেৰি ইজি ওকে কষ্ট যেন পাবা স্যাৰ ভেৰি ইজি কি কথাবিলাক কৈ থাকে প্ৰেক্টিস কৰিব লাগিব এবাৰ প্ৰেক্টিস কৰিলে আহি যাব ওকে নাও আলফা বিটা গামা এতিয়া ইয়াৰ বন্ড কিটাৰ নাম চাও স্যাৰ এটো যোনটো বন্ড আছে দিস বন্ড যোনটো নেকি কাৰ্বন আৰু ফাৰ্স্ট ফসফেটৰ মাজত বন্ড আছে হেতু বন্ডৰ নাম হল ফসফোএস্টাৰ বন্ড এটো বন্ডৰ নাম হল আৰু এটো বন্ডৰ নাম হল এই দুটা বন্ড যোনটো নেকি এনাৰ্জি ভৰপুৰ হৈ আছে আমি যে এটিপি এনাৰ্জি পাওঁ বুলি কওঁ এটিপি যেতিয়া ভাঙে তেতিয়া এনাৰ্জি পাওঁ বুলি কওঁ এই বন্ড কিটা ভাঙিলে এনাৰ্জি পোৱা যায় এই বন্ড কিটা ভাঙি পেলাই কি হয় এটিপি এ নিজে কি হলে কনভাৰ্ট হয় এডিপি লে কনভাৰ্ট হয় এএমপি লে কনভাৰ্ট হয় আৰু যেতিয়া এই বন্ড কিটা ভাঙিব এই বন্ড কিটাক আমি হাই এনাৰ্জি বন্ড বুলি কওঁ দিস আৰ একচুয়ালি হাই এনাৰ্জি বন্ড যাৰ নাম হল ফসফো এনহাইড্ৰাইড বন্ড এই বন্ড কিটা বহুত এনাৰ্জি লুকাই আছে আৰু এই কিটা বন্ডে একচুয়ালি ভাঙি পেলাই আমাৰ এটিপি এ এনাৰ্জি দিব পাৰে বেলেগ বেলেগ কেমিক্যাল ৰিঅ্যাকশনৰ কাৰণে বেলেগ বেলেগ প্ৰসেসেস বিলাকৰ কাৰণে সেলুলাৰ প্ৰসেসেস বিলাকৰ কাৰণে দিস ইজ দা স্ট্ৰাকচাৰ ক্লিয়াৰ সো এটো স্ট্ৰাকচাৰটো তোমালোকে যদি ডিটেইলছত জানিবলৈ হয় মই ডিটেইলছটো দি দিছো প্লাস তোমালোকে যদি স্যাৰ ইমান ডিটেইলছত জানিবলৈ মন নাই এটো ধুনিয়াকে আকি দিবা ভিডিওটো পজ কৰি পেলাই এটো ধুনিয়াকে আকি দিবা এটো আকিলে হ'ব সো ইয়াত মই আকাতকে অলপ বেলেগ হ'ব পাৰে কিন্তু বস্তুটো একে ওকে এতিয়া ফাইনালি আমি ৰোলটো চাই লও এন্ড উই আৰ ডান উইথ দা ক্লাস সো ৰোল অফ এটিপি যদি কওঁ ৰোল অফ এটিপি কিহত হাই কৰে মাসল কন্ট্ৰাকশন মই এটো মাসল কন্ট্ৰাকশন কৈ আছো এনেকে কৰিছো মানে এতিয়া মোৰ বহুতো ইয়াত এটিপি ভাঙি পেলাই এনাৰ্জি এই মাসলৰ যোনবিলাক প্ৰটিন আছে অ্যাক্টিন প্ৰটিন মায়োসিন প্ৰটিন হেবিলাকক এক্টিভ কৰাইছে আৰু এটিপি ভাঙি পেলাই মই এনাৰ্জি পাইছো স্যাৰ আপুনি এটিপি খিনি কেনেকৈ পালে মই খাদ্য যে খাইছিলো খাদ্যৰ ভিতৰত এটিপি বহুত লুকাই আছিল যোনখিনি খাদ্য গৈ পেলাই মাইটোকন্ড্ৰিয়াত ভাঙি পেলাই এটিপি এগালো বনাইছিল প্ৰত্যেকটো সেলত খাদ্যখিনিয়ে মোৰ এনাৰ্জি খিনি গৈ পেলাই প্ৰত্যেকটো সেলত সোমাই আৰু তাৰ প্ৰত্যেকটো সেলৰ মাইটোকন্ড্ৰিয়াই ভাঙি পেলাই এনাৰ্জি দি থাকে সেই কামখিনি কৰে তো প্ৰথম কথা হল মাসল কন্ট্ৰাকশন এক্টিভ ট্ৰান্সপোৰ্ট মানে কি যোনবিলাক সেলে বেলেগ বেলেগ বস্তু ট্ৰান্সপোৰ্ট কৰি থাকে এজেগাৰ পৰা আন জেগালে যদি এগেইনষ্ট দা কনসেন্ট্ৰেশন গ্ৰেডিয়েন্ট বস্তু এটা ট্ৰান্সপোৰ্ট কৰিবলৈ হয় তেতিয়া এটিপি লাগিব ফৰ এক্সাম্পল এটো এটা সেলৰ বাহিৰত কিবা অলপ বস্তু আছে বাট ইয়াৰ কনসেন্ট্ৰেশন ইয়াতকে কম হয়নে ইয়াৰ অলৰেডি এগালো বস্তু ইয়াত আছে কনসেন্ট্ৰেশন ইয়াৰ কিন্তু নৰমালি কি হয় হায়াৰ কনসেন্ট্ৰেশনৰ পৰা লোৱাৰ কনসেন্ট্ৰেশনৰ বস্তুবিলাক চটফুটবাই মুভ কৰে বাট তুমি যদি লোৱাৰ কনসেন্ট্ৰেশনৰ পৰা হায়াৰ কনসেন্ট্ৰেশনৰ বস্তুবিলাক মুভ কৰিবলৈ হয় দেন you will require ATP so ATP use কৰি আমি lower concentration পাও higher concentration লৈ বস্তুবিলাক মুভ কৰাব পাৰো হেতুকে কয় active transport বুজিছা biosynthesis নতুন বস্তু সিনথেসিস কৰিবলৈ DNA সিনথেসিস কৰি আছা সেল ডিভিজন কৰি আছা নতুন প্ৰটিনস বনাই আছা নতুন লিপিড ফ্যাটছৰ মলিকিউল বনাই আছা you need ATP ওকে সেল ডিভিজন এটা সেল নতুনকে ডিভিজন হ'বলৈ ধৰিছে তাৰ ভিতৰত বহুতো নতুন এনজাইমস বনিব বহুতো প্ৰটিনস বনিব হয়নে সো হেবিলাকৰ কাৰণে সেল ডিভিজনৰ কাৰণে ATP লাগিব বায়োকেমিক্যাল ৰিঅ্যাকশনস আমি শিকিলো বহুতো বায়োকেমিক্যাল ৰিঅ্যাকশনস আছে যোনবিলাক ৰিঅ্যাকশনত ATP ডাইৰেক্টলি ইনভলভ হয় আমি শিকিছিলো ATP যেটা এন্ডাৰগনিক ৰিঅ্যাকশন আৰু এক্সাৰগনিক ৰিঅ্যাকশন পাইছিলো ATP নিজে ভাঙি পেলাই লুকক এনাৰ্জি দি পেলাই সেই কেমিক্যাল ৰিঅ্যাকশনস বিলাক কৰায় সিগন্যাল ট্ৰান্সডাকশন সিগন্যালিং প্ৰসেস হয়নে এটা সিগন্যাল আন জেগালে ট্ৰান্সফাৰ কৰিবলৈ সেল টু সেল ট্ৰান্সফাৰ কৰিবলৈ আমি
ATP ইউজ কৰোঁ হয়নে ইট এক্টস এজ এ মেসেঞ্জাৰ সেকেন্ড মেসেঞ্জাৰ হিচাপেও কাম কৰে হয়নে ATP হিট প্ৰডাকশন ATP যেতিয়া ভাঙিব এনাৰ্জি লগতে হিটও ৰিলিজ হয় ওকে সো হিট প্ৰডাকশনত হেল্প কৰে নাৰ্ভ ইম্পালস ট্ৰান্সমিশন আমি জানো নিউৰনাল যেতিয়া ট্ৰান্সফাৰ হয় নিউৰনৰ সিগনেলস যেতিয়া ট্ৰান্সফাৰ হয় তেতিয়া ATP ইউজ হয় okay so this was all about your role of ATP in as an energy currency of the cell to aji class ot ami ATP structure বিষয়ে শিকিলো details ot plus ami yar role শিকিলো this was all about the unit I hope তোমালোকৰ এই unit to পঢ়ি পেলাই বুজি পেলাই ভাল লাগিলা যদি বুজি পালা please like the video subscribe to the channel আৰু লগৰ সমনীয়া বিলাকৰ লগত share কৰিবা যদি notes লাগে এবিলাকৰ details ot university exam ot লিখিবলে you can always check my website AxomiaBio.com description link থাকিব তাৰ পৰা গৈ তোমালোকে notes বিলাক লব পাৰা meet you in the next class with a new unit bye bye